কেনিনো ঐ গল ওহায়ো ও নাচনি গৈছিলে ও মাছে মাৰিব লৈ ঐ ঐ আহোঁতে গধূলি হ'ল দে ওলাহালে ও বাছৰাৰ মুখলৈ ও দুলিয়াই পাতিলে দোলা ও দুলিয়াই পাতিলে দোলা ও কানত জিলিকিলে মকৰৰ কুন্দহনত গাতে গুমে চেঙৰ চোলা কুলভৰা ধানৰ চিৰা খুন্দিছিলা চিৰা খুন্দিছিলা মনত লগাইছিলা ৰঙেহে অ মোৰে মৰমৰ নাচনী মোক দেখিলে কেহেলৈ নেমাহতা এহ নাচনী চকুলৈ নুচুহোৱা নুবুজা নুচুৱা এহ নাচনী এদিন তই বুজিবি এহ নাচনী সিদিনা কান্দিবি অকলে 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 ঐ নিজানত অকলে ঐ নিজানত বহি সমূহ অসমবাসী ৰাইজলৈ মই সীমান্তৱৰ্তীত কৰ্মৰত হৈ আছোঁ। মোৰ ঘৰ অসমত জিলা কামৰূপ জালুকবাৰী সমষ্টিৰ ওচৰৰে কমলপুৰ সমষ্টিৰ অন্তৰ্গত ৰায়পদগড়। মই শ্ৰী ভূপেন দাস চৰ্দাৰ অসমবাসী ৰাইজ। সুদূৰ সীমান্তৰ পৰা মই আপোনালোকলৈ বাপতি সাহোন ৰঙালী বিহুৰ ইয়া ভাৰা মৰম আৰু উলগ যাচিছোঁ। ইয়াৰ লগে লগে মই এফাকি বিহুৰ যোজনা গাই দিছোঁ। অতি কৈছে নেহৰ মুগাৰে মহুৰা অ তাতো কৈছে নে হৰৈ মাকু অ তাতো কৈছে নেহ ৰঙালী বিহু তিয়ৈ অনে নাচি কেনে কৈ থাকো। ধন্যবাদ। মই ইয়াৰ পৰা সমূহ অসমবাসী ৰাইজলৈ মোৰ পৰিয়ালবৰ্গলৈ মোৰ বন্ধু বান্ধৱীলৈ বাপতি সাহোন ৰঙালী বিহুৰ ইয়া ভৰা মৰম আৰু ওলগ জনাইছোঁ। ধন্যবাদ। কেনিনুই গল ওহায় নাচনি গৈছিলে ও মাছে মাৰিব লৈ ঐ ঐ আহোঁতে গধূলি হ'ল দে ওলাহালে ও বাছৰাৰ মুখলৈ ও দুলিয়াই পাতিলে দোলা ও দুলিয়াই পাতিলে দোলা ও কানত জিলিকিলে মকৰৰ কুন্দহনত গাতে গুমে চেঙৰ চোলা কুলভৰা ধানৰ চিৰা খুন্দিছিলা চিৰা খুন্দিছিলা মনত লগাইছিলা ৰঙেহে অ মোৰে মৰমৰ নাচনী মোক দেখিলে কেহেলৈ নেমাহতা এহ নাচনী চকুলৈ নুচুহোৱা নুবুজা নুচুৱা এহ নাচনী এদিন তই বুজিবি এহ নাচনী সিদিনা কান্দিবি অকলে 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 ঐ নিজানত অকলে ঐ নিজানত বহি সমূহ অসমবাসী ৰাইজলৈ মই সীমান্তৱৰ্তীত কৰ্মৰত হৈ আছোঁ। মোৰ ঘৰ অসমত জিলা কামৰূপ জালুকবাৰী সমষ্টিৰ ওচৰৰে কমলপুৰ সমষ্টিৰ অন্তৰ্গত ৰায়পদগড়। মই শ্ৰী ভূপেন দাস চৰ্দাৰ অসমবাসী ৰাইজ। সুদূৰ সীমান্তৰ পৰা মই আপোনালোকলৈ বাপতি সাহোন ৰঙালী বিহুৰ ইয়া ভাৰা মৰম আৰু উলগ যাচিছোঁ। ইয়াৰ লগে লগে মই এফাকি বিহুৰ যোজনা গাই দিছোঁ। ও অতি কৈছে নেহৰ মুগাৰে মহুৰা অ তাতো কৈছে নে হৰৈ মাকু অ তাতো কৈছে নেহ ৰঙালী বিহু তিয়ৈ অনে নাচি কেনে কৈ থাকো।
ধন্যবাদ। মই ইয়াৰ পৰা সমূহ অসমবাসী ৰাইজলৈ, মোৰ পৰিয়ালবৰ্গলৈ, মোৰ বন্ধু বান্ধৱীলৈ বাপুতি সাহন ৰঙালী বিহুৰ ইয়াভাৰা মৰম আৰু ওলগ জনাইছোঁ। ধন্যবাদ।